যাইবলৈ মনটো গৈছে ভয়ো লাগিছে নহয় মানুহবোৰৰ কাৰণে মানুহ মৰে তাৰপিছত দুখটো হ'বগে বাইক আছকাত কাৰণ কেলে স্পীডত চলাইছে আৰে হাইৱেত যদি আমি 80-100 নচলাওঁ কিহত চলাম তো বাইকখন লোৱাটো একো মোলে নাথাকিব চুপাৰ চেণ্টাৰলৈ ঘূৰিব লাগিব চবেই মানে NS চলালোঁ 390 চলাইছোঁ নিজৰ এতিয়া কিন্তু এই বাইকখনৰ মজাটো বেলেগ হয় এইবোৰ কাৰণে মানে এক্সিডেণ্টবোৰ হয় এইবোৰ কাৰণে মক্কেল নকৈ নোৱাৰি কি ক'ম আৰু এইবোৰ I've been at it for a minute, climbing to the top, and this music was my ticket. Found a way to grind, turn a passion to a business. Don't limit, I'ma get it. Have a million. So hey guys, welcome back to my YouTube channel, KMB Vlogs, and this is Jokis now. Every single day, I'll be fighting and building up in a million different ways. I don't think I can stop, I think I need the chase. I love to race, and I'm running till I'm first place. Ako video to কৈছিলো যে ako mo মানে next video to এনেকা হম বাইকত হ'ব পাৰে বুলি so এয়া গম পাইছে মিটাৰটো দেখি কি বাইক হ'বলৈ গৈ আছে মানে আহিব চিন্তাটো কৰিছোঁ লাহে দিয়ে হৈ যাবগে টাইম লাগিব কিন্তু এতিয়া মিটাৰটো চাইতো যোনে যোনে গম পাইছে তলত কমেণ্ট কৰা ভিডিঅ'টো আৰম্ভ হওঁতেই চ' বাকীখিনি আজি ভিডিঅ'টো ধামাকা হ'ব গৈ আছে চাই থাকা আৰু ইয়াত এংগলটো কেনেকুৱা আহিছে জনোৱা মানে এংগলটো ঠিক কি ক'ম এতিয়া প্লেটিনাখনৰ হিচাপত এডজাষ্ট হৈ আছিলে ত' এতিয়া আমি ক'ত যাম চুকাফা পিনে আচ্ছা তো বোলা এতিয়া চুকাফা চাইডে যাওঁ অলপ হাইৱেটো চলাম বাইকখন ভাবিছোঁ ল'ম বুলি এনেই ভিঠি চলাইছোঁ আজি কিন্তু এমখন আজি ফাৰ্ষ্ট টাইম চলাম চাওঁ কেনেকুৱা লাগে জানো পাৰফৰ্মেঞ্চ ভাল হ'ব 180 হিচাপতো যথেষ্ট ধুনীয়া বাইক তো চাই যাওঁ এতিয়া চ' এইফালে ভিউটো চোৱা ওপৰত বেলি মানে ৰাস্তাৰ ওপৰতে বেলি হৈ আছে ল'ৰাই বেক চাইডে ব্লগিং কৰি আছে ত' ইয়াত চেনেলৰ লিংকটো থাকিব তলত দিছে চাই ল'বা চিনি পোৱাই চাগে আমাৰ ভাইৰেল বয় Oh, ভাই কুইক শিফটারটা কিন্তু তামাম স্মুথ দৌৰে কিন্তু দেই হ'ব পাৰে 150cc কিন্তু দৌৰিছে ভাই মানে কি কম কি মানে তোমালোকে জাষ্ট ফিল লোৱা আজি তামাম স্মুথ আচ্ছা মানে 7000 আমি গম পাই ইয়াত ভিভিএটোৱে মানে কিক কৰিবলৈ আৰম্ভ হৈ যায় মানে ডবল হয়তো মই বেছি আশা কৰিব নোৱাৰি যিহেতু 150cc বাইক কিন্তু তথাপি ন যথেষ্ট গৈছে ৰাস্তাটো চোৱা লাগি চালিয়া লাগিছে আৰু লগত বাইকখনৰ ভাইবটো ন সেক্সি মই কি কম নাই ল'ম
সোনকালে আহি আছে এম আহি আছে সোনকালে R15M অতি সোনকালে আহি আছে বাইক মই পাঁচটো ইয়াত বিচাৰি ফুৰিছোগৈ আছে তলত চৰি তলত নহয় চুইচটোতে আছে বেছি দূৰ নাযাওঁ আমাৰ চুকাফা ওচৰলৈকে যাম কিন্তু এটা ছিংগুল থকা হ'লে তাক ইন কৰি একদম চলাবলৈ চালিয়া হ'ল দেখি এতিয়া এইখন বাইকৰ মজাটো বেলেগ মানে NF চলালোঁ 390 চলাইছোঁ নিদিওঁ এতিয়া কিন্তু এই বাইকখনৰ মজাটো বেলেগ হয় এতিয়া ঠিক চলোৱা মানুহে গম পাব এই বাইকখন মানে বহুত মানুহে আণ্ডাৰ এষ্টিমেট কৰি দিয়ে যে 150cc বাইকখন কিমান দৌৰিব কি কথা এনেকৈ তেনেকৈ কিন্তু বাইকখন চলালেহে ন তেতিয়াহে গম পোৱা যায় মানে বাইকখনৰ ফিলটো কেনেকুৱা এখন বাইকৰ যিটো মই এতিয়া ফিলটো লৈ আছোঁ এই চালা কুইক শিফ্টটা কেনেকুৱা চালিয়া কাম কৰিছে মোৰ ভয় লাগে হাইৱেত বিশেষকৈ আমাৰ এইখন হাইৱেখনত মানে এইবোৰ গৰু চৰুবোৰ য'ত ত'ত ওলাই দিয়ে সি মানুহো দিনে দিনে পাৰ হৈ দিয়ে লাহে লাহে ঠিক হ'ব শুই ল'লেও বেয়া নাহিব আৰু মোৰ ব্লগটো এতিয়ালৈকে ন ভিডিঅ'টো কথা কোৱা হোৱাই নাই বেছি কিন্তু বাইকখনৰ ফিল লোৱা আজি অকল কথা বাদ দিয়া কথা পিছতো কৈ থাকিব পাৰিব যে বাইকখনৰ ফিল লোৱা হয়তো সোনকালে আহিবলৈ গৈ আছে মোৰো এইবোৰ কাৰণে মানে এক্সিডেণ্টবোৰ হয় এইবোৰৰ কাৰণে এইবোৰ মক্কেল নকৈ নোৱাৰি মানে এইবোৰ মানুহৰ কাৰণে এক্সিডেণ্ট হয় খুব এইবোৰ এই বদকাৰী মানুহ এইবোৰ অকণমান ইউজটো হ'বলৈ টাইম লাগিব বাইক এইবোৰ কি ক'ম আৰু এইবোৰ চলাবলৈ নকওঁ কিন্তু এই মানুহবোৰৰ কাৰণে মানুহ মৰে তাৰপিছত দুখটো হ'বগৈ বাইক চকাত কাৰণ কেলৈ স্পীডত চলাইছে আৰে হাইৱেত যদি আমি 80-100 নচলাওঁ কিহত চলাওঁ তো বাইকখন লোৱাটো একো মোলে নাথাকিব চুপাৰ চেণ্টাৰলৈ ঘূৰিব লাগিব চবেই নহ'লে মোৰ নিচিনাকৈ প্লেটিনালৈ ঘূৰিব লাগিব চবেই বোলা এইখিনিতে অলপ বাইকখনৰ চিনেমেটিক দুই এটা চোৱা ইয়াতে জাষ্ট ৰম এতিয়া আমি চিনেমেটিক দুই এটা চোৱা আৰু চিনেমেটিকৰ লগতে দুইখন ফটো মাৰোঁ ফটোকেইখনো চাবৰ কাৰণে তলত ইনষ্টাগ্ৰামৰ একাউণ্টৰ লিংক দিয়া আছে তলত ফ'ল' কৰি লোৱা কুইক শিফ্টৰ মজা বাইক এইখনে এমখনতো এমেই হয় সদায় R15ৰ কথাটো বেলেগ আগৰ পৰাই চোৱা এতিয়া চিনেমেটিক দুটা লোৱা সৰুকৈ তাৰপিছত চিনেমেটিক চোৱা অকণমান তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ চোৱা আহি বৰ্তমান পাই গ'লি আৰু ৰিচি আছে লগতে বাইকৰ মালিক আমাৰ ভাইৰেল গৈ তো এতিয়া মেইন কেছ বাইকৰ অলপ চিনেমেটিক এটা এনজয় কৰা তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ Swear to God, I've been at it for a minute. Climbing to the top, and this music was my ticket. Found a way to grind, turn a passion to a business. No limit, I'ma get it. Having millions as a witness. I'm addicted to winning, living up every single day. I'll be fighting and building up in a million different ways. I don't think I can stop, I think I need the chase. I love to race, and I'm running till I'm first place. Long nights, long flights, I'ma make it big. Big dreams, big sights since I was a kid. Doing things that I like, let the pieces fit. I like the pain, feel alive when I'm under it. I could change, adapt, do what I need to. All these obstacles, they looking see-through. Don't let the anger out, just let it feed you. I'll see you at the top, just let me teach you. Yeah.
I'ma be a high roller, move forward in the battle like soldier, in the game like closer. I'll be at the top of the chain, straight owner. Yeah, I got a different motor, I don't need any help, I'm a loner. You'll be seeing my name on posters, you could call me POTUS, I got all the voters. They be like, really, you got a milli from doing something silly? I'm like, chilly, I've been killing for decades now, Billy. So বৰ্তমান ইয়াৰ পৰা ওলাই দিওঁ আৰু এয়া আছিলোঁ আমাৰ চুকাফা সমন্বয় ক্ষেত্ৰৰ ওচৰত টায়াৰ ভৰসা নাই আৰু টায়াৰ ভৰসা নাই মই একচুৱেলি টায়াৰটো দেখুৱাই নাই নহয় যিটো অৱস্থা চলাইছিলোঁ মই এতিয়াহে টায়াৰটোৰ কথা মন কৰিছোঁ এইটো অৱস্থা দেখিছা নাই তাৰ এফালে ইয়াত ওলাই গৈছে ইয়াত ছিগি গৈছে মানে শোচনীয় অৱস্থা দেখিহে ভয় লাগিছে ফ্ৰণ্টটোত বাৰু যেনে তেনে অকণমান চলিব কিন্তু ৰিয়েৰত কাম নাই চ' বৰ্তমান ইয়াৰ পৰা ওলাই দিলোঁ আৰু এফালেও সন্ধিয়া হৈ গৈছে আৰু ৰক্তিমত ৰৈ আছে বুলি ক'ৰবাত অলপ ফটো চটো মাৰিব চ' এতিয়া মানে টায়াৰটোৰ কথা এতিয়া দেখি মানে ভয় লগা হৈ গৈছে অকণ চ' সেইকাৰণে স্পীডত নচলাওঁ এতিয়া আৰু এইখিনিতে ঘূৰি দিম আৰু এই গ্লাছকেইখন নাই ন R15M কেইখন অকণমান প্ৰব্লেম অকণ হয় গ্লাছ নাথাকিলে চ' এইখিনিৰ পৰা লাহেকৈ ঘূৰি দিব লাগে আৰু এইটো ইটা ভাটা দেখিছা নেকি তোমালোকে যদি চাব বিচাৰা কোৱা ইটা ভাটাৰ ভিতৰত কেনেকৈ প্ৰচেছবোৰ কেনেকুৱা ইটা বনাওঁ গোটেইবোৰ দেখাম ইউজটো হোৱা নাই ন বাইকখন সেইটো কাৰণে ক্লাছডালৰ লগত অকণমান খেলি মেলিতে হৈ আছে ডাউন চিফ্টটো কৰোঁতে কিন্তু স্মুথ আছে চিধা কথা স্মুথ আছে আৰু এতিয়া বুজি পাইছোঁ দামটো কেলৈ বেছি এইখন বাইকৰ মানে ক'বলৈ বৰ সহজ যে কি কয় দাম বেছি অভাৰ প্ৰাইচ হয় মই নহয় বুলি নকওঁ 150cc বাইকখন হিচাপত অভাৰ প্ৰাইচ হয় বহুত বেছি এটা কাৰণ এতিয়া নতুন ডিছপ্লে যিখন আহিছে TFT ডিছপ্লে সেইখনৰ দাম মই অনলাইন চাইছোঁ মানে যোৰহাটত এতিয়ালৈকে পোৱাহি নাই দেখাইছে যে 236 ওচৰ পাজত তেনেকুৱা হ'ব এনেই 150cc বাইক এখনত ইমান দিবলৈ অকণমান চিন্তা কৰিবলগীয়া হয় চোৱাচোন মানে কি ক'ম এতিয়া অলপ অভাৰ প্ৰাইচ হয় কিন্তু বাইকখন চলাই গম পোৱা যায় বাইকখনৰ ফিচাৰ্ছখিনিত গম পোৱা যায় কিন্তু এটা কথা ট্ৰেকশ্যন কণ্ট্ৰলটো অদৰকাৰী ইয়াত একো কাম নাই কাৰণ 150cc বাইক এখনত ট্ৰেকশ্যন কণ্ট্ৰল দি একোৱেই লাভ নাই জেগাৰ পৰা তুলিবলৈ অকণমান সুবিধা হ'ব নতুন মানুহখিনিৰ কাৰণে যোনে নতুন চলাব চ' এটা কথা আৰু নতুন কোনে থৈ না ফুল এক্সেলটো দিব RPM এতিয়া ব'লা অকণমান আগত ৰ'ম ধুনীয়াকৈ RPMটো শুনাম RPM মানে কি আৰু বাইকখনৰ চাউণ্ডটো একচাত শুনিবা এগজষ্ট নোটটো তাৰপিছত আৰু চোৱা আজি ভিডিঅ'টো অকণমান চলোৱা হ'ল অকণমান ফূৰ্তিকৈ হ'ল তাৰপিছত ভিডিঅ'টো লাহেকৈ আৰু এণ্ড কৰি দিম আজিলৈ তো ইয়াৰ আগৰ ভিডিঅ'টো যিহেতু ক'লোঁ মই যে R15Mত ভিডিঅ' বনাম চ' সেইকাৰণে M লৈ আহিলোঁ আজি মই লৈ অহা নাই মানে ঋষিক ফোন কৰিলোঁ ই আহিলে ত' ভিডিঅ' বনালোঁ আজি এনেকৈ আৰু মোৰখন আহি যোৱা মাত্ৰকটো চোৱা আৰামত চলি থাকিব মতলবেই নাই একো বহুত ভিডিঅ' ডেইলি দিম ভিডিঅ' ডেইলি দিম আকৌ চেলেঞ্জ ল'ম 7 days 7 ভিডিঅ'জ তাৰপিছত 10 days 10 ভিডিঅ'জ তেনেকৈ চেলেঞ্জ ল'ম আকৌ ত' এতিয়া বাইক চোৱা নাই এতিয়া আমি ঘৰৰ পোৱালে এয়া 992 হৈ আছে 10,000 হৈ যাব চোৱা ইয়াৰ RPMটো চোৱা কিমানত লাগে দেখিছা 11,500 ওচৰত RPM মানে যায় ইয়াৰ কিন্তু বঢ়িয়া বাইক বঢ়িয়া কুকুৰ তো মোৰ এতিয়া কথা এটা কৈছোঁ মোৰ এগজষ্টডাল লোৱা হৈছিলে অকণমান জচতে লৈছিলোঁ একৰাৰ বিষয়ে কপি মানে জচত লোৱা সেইটো চব কথা বাদ দিছোঁ সেইডাল মই বিকিব বিচাৰিছোঁ চেল কৰিব বিচাৰিছোঁ তো চাই লোৱা সেইডাল এগজষ্টডাল ফটোখন দি দিছোঁ তো এইডাল বিকোঁ যদি কোনোবা ইণ্টাৰেষ্টেড হয় বেছি দাম নকওঁ একদম চিধা কথা কৈছোঁ মানে ৰিজনেবল প্ৰাইচতে ল'ম যদি কোনোবা ইণ্টাৰেষ্টেড হয় আৰু যোনে ল'বা যদিহে মোলৈ কৰিবা মেছেজ মানে এনেই ফকতীয়াকৈ মেছেজ নকৰিবা যে মই দাম সুধিছিলোঁ এনেই সুধিলোঁ তেনেকুৱা নহয় যদি লোৱা ক'বা একদম ৰিজনেবল প্ৰাইচ তাত দি দিম এগজষ্টডাল য'তে বিচাৰ লগাব পাৰিবা যদি আৰু তোমালোকৰ যদি কেনেবাকৈ BS4 390 250 বা BS6ৰ 250 আছে 390 আছে তাতো লাগি যাব উইথ মিড পাইপ মই দি দিম তো যদি বিচাৰা কণ্টেক্ট কৰিবা ইনষ্টাগ্ৰামৰ একাউণ্টৰ লিংক আছে তলত তো এতিয়া ফটো দুখনমান ইয়াততো মই নহ'লে পাহৰিয়ে থাকিলোঁ চিনেমেটিক লওঁতে তো ইনষ্টাগ্ৰামত ফ'ল' কৰিলোঁ বা ক'ৰবাত ওলাই আহোঁ আগত এনেকুৱা মানে ওলাই আহিলে তাত আপডেট দিওঁ আৰু মাইলেজটো সুধিম কিমান হৈছে মাইলেজ মেইন বস্তু মানে কি নিজেও চলোৱা গম পাওঁৱেই যাইলে অকণমান গাত নালাগে যিটো আৰু কাৰণ যিহেতু 150cc বাইক ধুনীয়া এটা মাইলেজ পাবা চ' সেই ময়ো পাম কেইদিনমান পিছতে লৈ আছোঁ আৰু বাইক সোনকালে ये कम पीता है वो कम पीता है চ' ইয়াত ইঞ্জিন টেম্পাৰেচাৰটো দেখুৱাই আছে 84 ডিগ্ৰী চেলচিয়াছ আৰু মই বাইক লোৱাৰ আগত যিদিনা বুক কৰিব যাম যদি মই নতুন M যিখন মানে ডিছপ্লে থকা এখন আহিছে TFT মিটাৰ এখন সেইখন পালেতো নিশ্চয় চলাম টেষ্ট এটা ভিডিঅ'টো নিশ্চয় পাবা মোৰ ৰিকুৱাৰমেণ্টখিনি এখন বাইকে ফুলফিল কৰিছে তো তাকে ভাবি এখনকে ল'ম বুলি আৰু থিৰাং কৰিছোঁ
এই যাইবলৈ মনটো গৈছে ভয়ো লাগিছে নহয় লাষ্ট অকণমান যাওঁ একদম চোৱা আৰু তাৰপিছত আৰু লাহেকৈ এনজয় কৰিব লাগে মেইন কেছ ভিডিঅ' এনজয় কৰা নাই হ'ব উৎপাতটো বেছি নকওঁ যিহেতু লোকৰ বাইক অঁ হয় ডবল হ'লে পাৱাৰটো কমিব এইটো অভিয়াছলি কমিব ফুৰিম এখন বাইক আহি লওক তাৰপিছত প্লেনিং অলপ আছে আৰু হয়তো অসমৰ বাহিৰতো যাব আছোঁ চাই লওঁ কি হয় মানে প্লেন কৰিছোঁ নকৰা নহয় প্লেনিং এটা হৈছে আমাৰ তো অসমৰ বাহিৰতো যাব আছোঁ আৰু মোৰখন আহি যোৱা মাত্ৰকতো R15 কেইখনমান দেখিবা একেলগে যোৰহাটত সেইটোৱে আৰু আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো সামৰি দিওঁ আৰু চ' এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা ন চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা একদম নাপাহৰিবা চ' আকৌ এটা নতুন ভিডিঅ' লগ পাই আছোঁ তেতিয়ালৈকে পিছ আউট জয় অসম I swear to God, I've been at it for a minute. Climbing to the top, and this music was my ticket. Found a way to grind, turn a passion to a business. No limit, I'ma get it, having millions as a witness. I'm addicted to winning, living up every single day. I'll be fighting and building up in a million different ways. I don't think I can stop, I think I need the chase. I love the race, and I'm running till I'm first.